স্বাগতম মই দীক্ষিত শর্মা ইন্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা কোভিডৰ যি নতুন ভেৰিয়েণ্ট আহিছে সেই নতুন ভেৰিয়েণ্টৰ সন্দৰ্ভত কেইবাটাও গাইডলাইন দিয়া হৈছে দহটাকৈ গাইডলাইন জাৰি কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা আৰু এই গাইডলাইনসমূহ পালন কৰি যাবলৈ দেশৰ প্ৰতিজন নাগৰিককো আহ্বান জনোৱা হৈছে কোভিডৰ যিটো শেহতীয়া ভেৰিয়েণ্ট আহিছে BF7 এই নতুন ভেৰিয়েণ্টে দ্ৰুত সংক্ৰমণ হয় সংক্ৰমণৰ গতি অত্যন্ত দ্ৰুত আৰু এই দ্ৰুত গতিত সংক্ৰমণৰ সময়তে বা যি নতুন ভেৰিয়েণ্টে বিশ্বৰ কেইবাখন দেশত ইতিমধ্যে দ্ৰুত সংক্ৰমণ কৰাৰ পাছত ব্যাপক ৰূপ ধাৰণ কৰিছে সংহাৰী ৰূপ ধাৰণ কৰিছে তাৰ মাজতেই ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা বিশেষ গাইডলাইন জাৰি কৰা হৈছে এই নীতি নিয়মসমূহ মানি চলিবলৈ আহ্বান জনোৱা হৈছে আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা নতুন ভেৰিয়েণ্টক লৈ নতুন গাইডলাইন জাৰি কৰা হৈছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ কোভিডত লৈ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ গাইডলাইন দহটাকৈ নিৰ্দেশনা জাৰি কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে কোভিডৰ শেহতীয়া BF7 ভেৰিয়েণ্টক লৈ এই গাইডলাইন ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰি থাকক সামাজিক দূৰত্ব বৰ্তাই ৰাখক সঘনাই চাবোনেৰে আপুনি হাত ধুৱক সঘনাই চেনিটাইজাৰ ব্যৱহাৰ কৰক ৰাজহুৱা সমাগম হোৱা স্থান পৰাপক্ষত এৰাই চলক বিয়া ৰাজনৈতিক বা সামাজিক অনুষ্ঠান যিমান পাৰে এৰাই চলক যিমান দূৰ সম্ভৱ আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ নকৰিব জ্বৰ ডিঙিৰ চেৰচেৰণি কফ বা লুজ মোশ্যন হ'লে শীঘ্ৰে চিকিৎসকৰ লগত যোগাযোগ কৰক কোভিড ভেকচিন আৰু প্ৰিকচনেৰী ড'জ শীঘ্ৰে গ্ৰহণ কৰক চৰকাৰী সকলো নিৰ্দেশনা মানি চলক এই দহটা গাইডলাইন পুনৰবাৰ আমি আপোনালোকক কৈ আছোঁ কি গাইডলাইন জাৰি কৰা হৈছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা কোভিডৰ শেহতীয়া ভেৰিয়েণ্টৰ সন্দৰ্ভত এই যি গাইডলাইন জাৰি কৰা হৈছে সেই গাইডলাইনসমূহ দহটাকৈ নিৰ্দেশনা দহটাকৈ গাইডলাইন জাৰি কৰিছে আৰু BF7 এই নতুন ভেৰিয়েণ্টটো সংক্ৰমণ হয় দ্ৰুতগতিত অমিক্ৰনৰ দৰে দ্ৰুতগতিত সংক্ৰমণ হয় প্ৰথমটো গাইডলাইন ৰাজহুৱা স্থানত গ'লে মাস্ক আপুনি পৰিধান কৰি থাকক ৰাজহুৱা স্থানত সামাজিক দূৰত্ব বৰ্তাই ৰাখক সঘনাই চাবোনেৰে হাত ধুৱক এয়া নতুন গাইডলাইন ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ সঘনাই চেনিটাইজাৰ ব্যৱহাৰ কৰক তাৰ লগে লগে ৰাজহুৱা সমাগম হোৱা স্থানসমূহ যিমান দূৰ সম্ভৱ হয় এৰাই চলক বিয়া ৰাজনৈতিক বা সামাজিক অনুষ্ঠান যদি সম্ভৱ হয় পৰাপক্ষত এৰাই চলক যিমান দূৰ সম্ভৱ আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ নকৰিব যদি আপুনি পৰিকল্পনা কৰি আছে আৰু তাক যদি আপুনি পষ্টপন কৰিব পাৰে পষ্টপন কৰক যদি আপুনি জ্বৰ ডিঙিৰ চেৰচেৰণি কফ বা লুজ মোশ্যনত ভুগি আছে তেতিয়াহ'লে শীঘ্ৰে চিকিৎসকৰ লগত যোগাযোগ কৰক ভেকচিন যিসকলে লোৱা নাই এটাও ড'জ লোৱা নাই তেওঁলোকে সোনকালে এটা ড'জ লওক এটা ড'জ লোৱাই পেলাই দ্বিতীয়টো ড'জ নোলোৱাসকলে শীঘ্ৰেই দ্বিতীয়টো ড'জ লওক আৰু যিসকলে দুটা ড'জ লৈ থৈছে আৰু প্ৰিকচনেৰী ড'জ লোৱা নাই প্ৰিকচনেৰী ড'জ লওক ইতিমধ্যে নেজেল ভেকচিনো এপ্ৰুভ কৰিছে আজি কেন্দ্ৰীয় চৰকাৰে এই নতুন গাইডলাইন জাৰি কৰা হৈছে ডাঙৰ খবৰ দহটাকৈ গাইডলাইন পুনৰবাৰ ফুল প্লেটৰ মাধ্যমেৰে BF7ৰ নতুন ভেৰিয়েণ্টক লৈ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ নতুন গাইডলাইন আমি আপোনালোকক দিছোঁ যে ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰি থাকক প্ৰথমটো গাইডলাইন সামাজিক দূৰত্ব বৰ্তাই ৰাখক দ্বিতীয়টো গাইডলাইন তৃতীয় গাইডলাইন দিয়া হৈছে সঘনাই চাবোনেৰে হাত ধুৱক ইয়াত তৃতীয়টো গাইডলাইন সঘনাই চেনিটাইজাৰ ব্যৱহাৰ কৰি থাকক চতুৰ্থটো গাইডলাইন ৰাজহুৱা সমাগম হোৱা স্থান যিমান সম্ভৱ সিমান এৰাই চলক যদি সম্ভৱ হয় এৰাই চলক বিয়া ৰাজনৈতিক বা সামাজিক অনুষ্ঠান যিমান সম্ভৱ এৰাই চলক
যিমান দূৰ সম্ভৱ আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ নকৰিব। জ্বৰ, ডিঙিৰ চেৰচেৰণি, কফ আৰু লুজ মোশ্যনত যদি আপুনি ভুগি আছে তেতিয়াহ'লে শীঘ্ৰে যোগাযোগ কৰক চিকিৎসকৰ সৈতে। ভেকচিন যিসকলে প্ৰথমটো ড'জ লৈছে, দ্বিতীয়টো লোৱা নাই, তেওঁলোকে দ্বিতীয় ড'জ লওক। দুটা ড'জ লৈ থৈছে কিন্তু প্ৰিকশ্যনেৰী ড'জ লোৱা নাই, সোনকালে প্ৰিকশ্যনেৰী ড'জ লওক আৰু চৰকাৰী নিৰ্দেশনা মানি চলক। এই নতুন গাইডলাইন ইতিমধ্যে জাৰি কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ফালৰ পৰা। আতংকিত নহ'ব, সতৰ্ক হওক, সজাগ হওক, কাৰণ কোভিডৰ নতুন ভেৰিয়েণ্ট যি আহিছে, সেই নতুন ভেৰিয়েণ্ট কোভিডৰ এই নতুন ভেৰিয়েণ্টে অমিক্ৰনৰ দৰে দ্ৰুতগতিত সংক্ৰমণ হয়। সেইবাবে এই সকলো পৰিস্থিতিৰ পৰা বাচিবলৈ যিসকলে প্ৰথমটো ড'জ লোৱা নাই ভেকচিনৰ, তেওঁলোকে প্ৰথম ড'জ লওক। যিসকলে প্ৰথমটো ড'জ লৈ থৈছে কিন্তু দ্বিতীয়টো লোৱা নাই, শীঘ্ৰে দ্বিতীয় ড'জ লওক। যিসকলে দুটা ড'জ লৈ থৈছে কিন্তু প্ৰিকশ্যনেৰী ড'জ লোৱা নাই, প্ৰিকশ্যনেৰী ড'জ লওক। আৰু ভেকচিনৰ যিসকলে ড'জ লৈ থৈছে তেওঁলোকে নেজেল ড'জো আজিৰ পৰা ল'ব পাৰিব, নেজেল ভেকচিনো ল'ব পাৰিব। আজি কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা নেজেল ভেকচিনক অনুমতি প্ৰদান কৰা হৈছে আৰু এই নতুন 10টা নিৰ্দেশনা জাৰি কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ গাইডলাইন দিয়া হৈছে। সেইবাবে সতৰ্ক হৈ ৰওক, সজাগ হৈ ৰওক, আতংকিত হোৱাৰ প্ৰয়োজন নাই, আতংকিত হোৱাৰ প্ৰয়োজন নাই, কিন্তু সজাগ আৰু সতৰ্ক হৈ ৰওক।